অ হৰি অ কৃষ্ণ শংকৰ গুৰু হৰি ৰা কৃষ্ণ দশম স্কন্ধ আদি ভাতি কৃষ্ণৰ বৃন্দাবন ক্ৰীড়া এৰা শুক নিগদতিওবা ৰাজাপু লিখিত শুনায়াত পৰে আৰু কৃষ্ণ বসন্তুধিক ভৈলাই আনন্দিত দেৱে দেখি তা তিষ্কাৰ বিষণী ৰন্তৰে মধুপানে মত্ৰূঞা গুঞ্জৰে ভ ৰা কৰৈ পৰ্বত কানী শুনি সদা ককিলৰ ওৱৰ কোহো Bye. পক্ষী তেজৈ সুললীত সুন্দৰ বতাখে মনে মিল লাড পুষ্প সুৰভিন্ন্ধে মুহেদি পাস দেখিয়া কৃষ্ণৰ মহা মন উল্লাস খেহী বৃন্দাৱনে মেলি গাই গৰু জাক গোপণেশগে ৰংগে দিলাবি দাক বৰ্জ ৰজুৱতীগণে শুনি শি গীত ভৈলন্ত বামোহ কামে জৰ্জৰিতচিত কৃষ্ণৰ মূৰ্তি কহক্যান কৃষ্ণতে পখিল যেন জীৱন প্ৰাণ কটুগুপী সুমৰি কৃষ্ণৰ ভৌ যত বৰ্ণাইবা কচা ঔ সখী সৰয়া আগত অনতপৰন্তে ৰূপ বসন ভোষণ প্ৰেমে তম্ভাইলে কাশৈ মুখ মনাই বেন পাৰি চিতে চিন্তাই মোৰ প্ৰাণনাথ হেন মতে চলি যায় কাচি পাৰি সুন্দৰ নহত ৰধৰিস ভৈলাবিটোপন বৃন্দাবনত প্ৰ গোপগনে সংগে ৰঙে ফুৰা ধেনো ৰাখি ক্ষীৰৰভূষণ চাৰোঁ ময়ো ৰখি ৰঞ্জয়পিত বস্তে চাৰোঁ তনু কাৰ গলে পংকজৰমালাও জাতি যা নটকনক আঞ্চলি সিংহ অন্ধ কন্ধ অধৰৰ শুধায়ে পুৰিত বংশী ৰন্ধ ধ্বজ বজ পংকজে ৰঞ্জিত বিন গোপ শিশু বেৰী কৰৈ মহিম কীৰ্তন আহিমতে শুনি সেই কৃষ্ণৰ চৰিত্ৰ আনুগোপ যুৱতীৰ উত্তৰা লও চিত মনে মাধৱ কয়ালিংগীয়া নে ক্ষণে জোমা জোমে গৈ কৃষ্ণ গুণগুপী গণে কতো গোপী বুলী বাসো নোণ কতে কবৰ নাই বো বন্ধু মাধৱ গুণ গোপ গণসংগে ৰংগে চৰাও ধেনু পৰ মমোহন বৃন্দাৱনেবা সতঃ শীত প্ৰেম কটাই খেনীৰেখ হেনমুখ পদ্ম ক প্ৰভুৰা শীটো দেখ তাহাৰে সে ভৈ লো চৈখ ৰ সল নেত্ৰভিংগে পিয় যেন বন্দন ক কতুগোপী সৱে বোলৈ মূৰ কথা শুন সোঁৱৰন্তে দহে দেহা গোবিন্দ কৃষলয় ময়ূৰা পাখি পংকজয়োত মনোহৰ মালাও গান্ধী পিন্ধি ঠা গলে ইতৱস্তে বিৰচিত নতবেশ কদাচিত গোপৰময় ধেশ প্ৰকাশন্তূপক নিৰেখি নয়নে কিনো পুণ্য কৰিলে গোচৰ গোপ গণে সখী কসম বোধি বোলো কত গী কুণ্য কৰি লওক কৃষ্ণ ৰখি কৃষ্ণ ৰয়ধৰ সোধাই আমাকে যোগ দেশ দেশ স্বতন্ত্ৰে যথেষ্ট কোগ প্ৰশংসই বংশিক সাধু সাধু জীয় কেৱল অমৃত ৰস ইসে মাত্ৰিয় যাৰ জলপানেহি বংশীভুষ্ট মাতৃটো লিটো নদী ওসন্তুষ্ট ফুলিলমল বনাৰ যে ন চলে দেখি ৰোমাঞ্চিত হৈ লওক শৰীৰ কলে জানাইতো বাসস হব ইহাৰেজনক মধুৰধাৰা চলে শ্ৰৈ আনন্দুত কয়ুৰ্ধ পুৰুষ ইয়নেকো তিকুটি দেখৈ যেৱে বংশত বৈষ্ণৱ কুটী তৰিলো বুলি আদ্ৰানন্দয় পুলকিত তনু নৰি নেতয়েহিমতে ইটো তৰু শৱভ অন্তাৰ বংশ ৰবংশী মাধৱে চুমন্তৰিল নিস্তাৰিলোষ্ঠী কথা শুন আৰ সখী গোপীব লৈ উঠি পুণ্য অন্তবৃন্দনক ভৈল কিজৱজ পংকজ অংকোষ লংকিত হেনখোজয় বান্ধি আছৈঠাই জানো ইয়াত পৰে শূন্য নাই গোবিন্দৰ মোহন বংশীৰসো নাদৈ নীলমেঘে কৰৈ মধুৰ প্ৰমতময়ূৰংগে নাচেচালি কৰি চাই থাকোৱে আনপখী মানে মৌ ন ধৰি স্বৰ্গটো কৰি আই সি বৃন্দাৱ পৃথিৱীৰ আকৃতিটো কৰিলা এ আত পৰে আৰ নেদে শিৱ পুই নভূমি আউৰ গোপী কহ শুনিও তুমি দেখ কেন ধন্য কৃষ্ণ সাৰ ঘণী কৃষ্ণৰ সন্মুখ হণৰ হৰিণী বংশী ৰস নিয়াদ উত্ৰ ল কৃষ্ণক আদৰতি প্ৰেমনীক্ষণে ৰোমাঞ্চ শৰীৰ নিৰস নয়ন ৰজৰে কৃষ্ণসাৰ স্বামী সমে লগে পোজাক কৰে আমাৰে সেপতিকি নুশু মণ্ডগোপজাতি কৃষ্ণ কচা হন্তে চৈক্ষ পকাইছা তি আউৰ গোপী বোল হৈ সখী শুনায় চৰিত বিমানৰে পৰা দেৱ নাৰী শোণ গীত কামিনী মোহন ৰূপক দেখি মাধ মদনে বিকল কৰই কাম্পৈ কলে ওৰ খৈখোপা সুগন্ধ কুসুমসৰে শিথিলকতিৰ বস্ত্ৰ তাকো ন স্বামিত আজে কাম বানে মোৰ চাই দেখাকে নমতে দেও নাৰীৰ বিলাই এই আমি কৈত লাগোঁৱেই আৰু গাম্য গো পাৰী আউৰ গোপী কৰঐ কথা সবাকো নিম্বাৰী দেখ সুখী হব ইখে চৰিত কৰ্ণথিৰ কৰি যেন প্ৰিয়ই প্ৰত মহ প্ৰেমমানেয়ালিন জ্ঞাগোবিন্দৰে নয় নৰনিৰ আনন্দ পি বে লাগৈ বৌসৱ তাতে গীত সম্যকে কৰ্ণ যেন বৰিষমৃত ওপৰক তুলি কৰ্ণ স্তম্ভিত নিগিলয় দুগ্ধক পোৱালীৰ পই বৈ কৃষ্ণৰ মূৰ্তি কয়লিং গিয়াজে ন মনে প্ৰেমভাৱে জৰীয়াতি লুট কনে অজ্ঞান গৰু ৰোগীতে মন ক্ৰয় ই আমি কেনমতে সুখী ধৰিলোহী নয়ৰ গোপী বোলয় বিন্দা অনি ইয়দভূত কথা ঐ ইথান ৰজত পক্ষী শৱে মি দেশতম্ভীৰ অহিল বংশীৰ ধনী শুনি ডাল ফল ফুল পত্ৰও ইয়েকোতো ন পৰি কৃষ্ণেকণি ৰেখই মাত্ৰ অংকুৰা চৰি আনন্দে মোদী লাখি পাখি সৈল মনয়নৰ নিৰৱহি যাই পৰম প্ৰেমত নাই থাকৈ কৃষষ্ণ গীত অমৃত পৰিয়াল যেন জোৰাইত অনুচিত পখীতে দেখিয়া শুৱে মুনিৰ লক্ষণ এহিমতে থাকৈ মুনি সব সৰ্বক্ষণ এৰ বেদাব যতে ক ফল কৰ্ম বেদশীৰো ৰত্নে প্ৰকাশ শিলা যিটো ধৰ্ম সিহি মহাৰিক্ম ৰন্তেদ্ৰিত আনন্দে সদায়ে শুনৈ গোবিন্দ গীত কঢ়োবলৈ আমি কওঁ শুন শুনিবৰ বথা সচেতন প্ৰখীৰ আছোঁ কইটো কথা জ্বৰ নদী হবৌ শুনি গোবিন্দীত ওলতি বমুত হিত উৰ্মিহতেনে কওক কমল ফুল লও লৈ কৃষ্ণ পদ পুঁজি বাকক সাক্ষাতে আই চলে যেন কবিবাকক খোজয়া লিংগন আউৰ গোপী বোলৈ শুনা মুহুৰ বন বজায়ামোহনবাংশী জেৱে কৃষগে ৰৌদত চাৱন্ত ধেনু গোপ সংগে মেঘে দেখি আশী বোলো এন্তে মোৰ ৰাউ মিত্ৰ নীলত অনুপিত বস্তে দেখিতে বিচিত্ৰ সিয়েহি বুলি মেঘ আহ মিত্ৰ বুলি ওপৰত ধছায়ত্ৰ বাহুই প্ৰেম পুষ্পছয় বৰিশ পাৰ এই আউৰজনী বোল বাক্য শুনি অম কি তাৰ্থ কীৰাত ৰভাৰ যত দেখাই আচৰিলে কিনো উ কত গোপী সৱে কৰৈ কোচকুংকো মে মন্দিত ৰতি সময়ত লাগে কৃষ্ণ বৃন্দাৱনে ভ্ৰমণতে বহ নতা গীত থাকে পাৱৈ প্ৰিয়া কামে ক্ৰীড়া তিনিদে খি তাকে কৰই সিহঁ কুমকুমে লেপিততনুমুখ মিলৈ মহোৎসৱ মদ নৰয়েৰাই দুখ ইয়তেকে কৃতাৰ্থ মানুহ কীৰাত পত্নীক আমি অভাগিনীৰ জীৱন ধিক ধিক হৰিষে কৈ কথা শুনা গোপীগণ ভকতে শ্ৰেষ্ঠ ইটো গিৰি গোবৰ্ধন কৃষ্ণ পদ পদেউ প্ৰজয় প্ৰেমভাৱ তৃণ শৱশিহৰীৰ মাঞ্চ সৰ্বগাও দিয়া ফলাফুল মোল মহায়ু উপহাৰৰ গোপসমে গোবিন্দক কৰৈশ কাৰ ই এটেকেপৰ বতৰীটো মুখ্য হৰিদাস গোপী ক শৈশ ক্ষীৰ চাপিপা দেখি উৰা চৰ্য ইটো কৃষ্ণৰ চৰিত্ৰ চৰান্তেনুকোপ সমূহে গীত মাথাটো চান্দনী জুৰি কান্ধে লৈয়া পাগ গাৱে গীত বংশিত পঞ্চমত ৰাগ শুনি জীৱ জন্তু হৈ মোহিত সভাকৈ বৃক্ষ সদৃশ নিচল কাও বৃক্ষতেও পজে ভাৱ শৰীৰ পুলক ফলে ফুলে নম্ৰ হুজই গোবিন্দৰে জংগম ভৈল জংগমে স্থাৱৰ পৰম মোহনক কিনো গীত গোবিন্দৰ সেইমতে কৃষ্ণক্ৰিয়া বৰ্ণালে ক মহামোহীয়া গোপক যুৱতী যোধীয়া মহাপ্ৰে মম ভাৱে কৃষ্ণৰেখে বৃন্দাবন ক্ৰিয়াওৱে সিহঁৰ শৰীৰধাৰে পৰ নিৰ বহি অভূঞা কৃষ্ণময় মনে তম্ভি কৈ ৰহি গৃহ শৰীৰতো কাৰো নাহিকে চেতন কৃষ্ণ তেখে সমুদায় নিমজিল হা কৃষ্ণ কৃষ্ণ বাক্যনুগোচ মুখত নচাৰহি আঁতৰ ৰূপ আনন্দ সুখত দিন গোট বিৰহ দুখত থৈ পৰি গধূলি গোধন লয়া কৃষ্ণয়া লৰি বৈশ বংশী ছিংগাবে আশী গোপন কৰই কটো কৃষ্ণৰেখে মহিমা কীৰ্তন মাধৱৰ বংশীধনে সবাতে বিশেষ শুনি উত্তৰা উলহ গোপিনী নিশেষ কৃষ্ণমুখ কমলক নেত্ৰ ভৰি পিয়াইতনো মন দুনাই মৰি যে ন জীয় বাহুৱেয়া লিংগে যেনাকে ক ৰ ঘান চেলেকে জীৱায়ে যেনক জোৰা পাণ কটাইখিনি ৰেখি কৃষ্ণ কৰাবী নাদ উল্লাস হৈ গোপিনী পায় পৰম প্ৰসাদ আনন্দেজক সুদাসী আচন্ত প্ৰজাতি ঢোলা জাৰি তুলি লন্ত বুকত সতী ধোৱাই খুৱাই বস্ত্ৰই অলংকাৰে ৰঞ্জী গাওক পুত্ৰ কচাহঁতে ইয়াতি মিলৈ প্ৰে মৌ ভাও এহিমতে শৰতকালতপি কৰি বৰ্যট বঞ্চিলা ইয়তি ৰঙে মাহৰি ৰাজাক কবুল অন্ত শোকে শুনি ও সাম্প্ৰত কৰিল অন্ত ক্ৰিয়া যেন হেমন্ত কালত আঘ্ৰ নমা শত বৰ্জ কুমাৰী কাজত কাটায়নী দেৱীৰ ধৰিলা সে ব্ৰত নিয়মে সংযমে কৰি হৰিশাৰ কৃষ্ণৰ চৰণমানে চিন্তিব বাৰ উ সময়ত উঠি যতে কুন্দৰী জুমা জুমি যাই চলি হাতাহি কৰি পুললিত কৰি গৈ কৃষ্ণ গুণ গীত আনন্দেতৱী প্ৰেমৰ চিত কৃষ্ণমূৰ্তি শ্ৰুতি হৈ পোলি ক নেতৰলোতক জ্বৰ জৰিবহি যায় মহেম উপজায় যায় ধী ৰে ধীৰ এইমতে পাইলা পাছে যমুনাৰ ৰ তিৰ কাষৰত বস্ত্ৰ থৈ আনিটো প্ৰত কৰন্তে স্থান গোপধ যত বালিৰ প্ৰতিমা সাজি যমুন তিৰতে গন্ধে পুষ্পে ধূপে ধীপে পুজয় পিতে ফল মূলত তামবোল বিবিধ আয়ু পাৰ উৎসৰ্গী দেৱীক দিয়া কৰইন মহামায়া কটায়নী দিহি বৰ আমাৰ হ োক স্বামী নন্দুমাৰ এই হিমাত্মা মন্ত্ৰ জপি পুজয় পি নিত কৃষ্ণে সেৱ অন্তপতি ৰাতি দি নে চিত মাহপূৰ্ণ ভৈল যে বৰজৱত কৰিলন্ত পাছে মহা ব্ৰত হাঁহ হৰি ৰা